ডিভোলশন ডালাছিছ চেনেলত আপোনাৰ সকলোকে স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, আমাক বহুতে সুধি থাকে যে ষ্টকৰ প্ৰাইজৰ ওপৰত ষ্টকৰ প্ৰফিট নাইবা কোম্পানীৰ প্ৰফিট নাইবা ইনভেষ্টৰ ৰিটাৰ্ণ কিবা ডিপেণ্ড কৰে নেকি। এই ভিডিঅ'টো আপোনালোকে যদি চাই ইয়াৰ এনচাৰ পাব। এটা ষ্টক আপুনি বহুত দামীৰে যদি কিনে নাইবা আন এটা ষ্টক যদি বহুত কম পইচাৰে কিনে, কম দামী ষ্টক, এই দুটাৰ কি ডিফাৰেঞ্চ থাকিব পাৰে প্ৰফিটৰ ক্ষেত্ৰত, নাইবা ষ্টক মাৰ্কেটৰ যদি আপুনি আটাইতকৈ কষ্টলি কোম্পানীটো কিনে তেতিয়াহ'লে আপুনি আটাইতকৈ বেছি প্ৰফিট পাব নেকি, নাইবা ষ্টক মাৰ্কেটৰ একেবাৰে কম দামী এটা কোম্পানী কিনিলে তাত আপুনি বেছি প্ৰফিট পাব নেকি। এনেকুৱা ধৰণৰ যদি আপোনাৰ সন্দেহ আছে মনত, তেতিয়াহ'লে এই ভিডিঅ'টো চাব, নিশ্চয় তাৰ উত্তৰ পাব। আমি ষ্টক মাৰ্কেটৰ আটাইতকৈ ডাঙৰ দুটা কোম্পানী, ডাঙৰ ইন দ্য চেন্স প্ৰাইচ নট মাৰ্কেট কেপ, আটাইতকৈ কষ্টলি দুটা কোম্পানী আমি এই ভিডিঅ'টোত আলোচনা কৰিম। লগতে আন এটা আটাইতকৈ হায়েষ্ট প্ৰফিট দিয়া কোম্পানীৰ বিষয়ে আমি এই ভিডিঅ'টোত ক'ম। যদি আপোনালোকে ভিডিঅ'টো চাই নিশ্চয় এই বিষয়ে ভালদৰে জানিব। আহকচোন আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। প্ৰথম কোম্পানী, আপোনালোকে জানে যে কেইদিনমান আগতেই নিউজ ওলাইছিল যে MRF, যিটো ইণ্ডিয়ান মাৰ্কেটত আটাইতকৈ কষ্টলি কোম্পানী ইন টাৰ্মছ অফ ষ্টক মাৰ্কেট, অলমষ্ট 1 লাখ প্ৰাইজ কেইদিনমান আগতে ক্ৰছ হৈছিল। এই কোম্পানীটো যদি আপুনি ভালদৰে চাই তেতিয়াহ'লে কোম্পানীটোৰ 42,41,143টা শ্বেয়াৰ আছে আৰু তাৰে ভিতৰত 30,60,312টা শ্বেয়াৰ পাব্লিক শ্বেয়াৰ হোল্ডাৰৰ মাজত আছে, মানে আমাৰ মাজত আছে, আৰু এইটো 72.16% হিচাপত আমি ক'ব পাৰোঁ। আনহাতে প্ৰমোটাৰ, যিটো কোম্পানীৰ অ'নাৰ বা প্ৰমোটাৰ বুলি আমি ক'ব পাৰোঁ, তেখেতসকলৰ হাতত আছে 11,80,831টা শ্বেয়াৰ। গতিকে পাৰ্চেণ্টেজ হিচাপত 27.84% প্ৰমোটাৰৰ হাতত শ্বেয়াৰ আছে, বাকীখিনি শ্বেয়াৰ হোল্ডাৰৰ হাতত আছে। আৰু টোটেল মাৰ্কেট কেপ যদি আমি চাব যাওঁ 415 বিলিয়ন মাৰ্কেট কেপ। আৰু এই কোম্পানীটো আমি যদি ডিটেইলছ চাওঁ তেতিয়াহ'লে আপোনালোকে গম পাব যে মাৰ্কেট কেপ হিচাপত কোম্পানীটো কিন্তু বহুত বেছি ডাঙৰ নহয়, যদিও ইয়াৰ প্ৰাইচ ষ্টক মাৰ্কেট, ইণ্ডিয়ান ষ্টক মাৰ্কেটত আটাইতকৈ দামী ষ্টক হিচাপে পৰিগণিত হৈছে। ইয়াৰ মেইন কাৰণটো হ'ল যে কোম্পানীটোৱে MRF, যিটো কোম্পানী এটা টায়াৰ ছেক্টৰৰ কোম্পানী, এই কোম্পানীটোৱে কেতিয়াও স্প্লিট বা বনাছ দিয়া নাই। গতিকে যিহেতু স্প্লিট কৰা নাই, সেইকাৰণে ইয়াৰ প্ৰাইচ বাঢ়ি গৈয়ে আছে। আৰু যিহেতু টায়াৰ ছেক্টৰ এটা ডিমাণ্ডিং ছেক্টৰ, আৰু ইয়াৰ স্প্লিট নকৰাৰ ফলত ইয়াৰ প্ৰাইচ 1 লাখ হৈছিলগৈ। আপোনালোকে দেখিছে হাইয়েষ্ট প্ৰাইচ 1,09,50 ৰুপিজ, আৰু লোৱেষ্ট এই বছৰৰ 70,294 ৰুপিজ, আৰু মাৰ্কেট কেপ 42,375 কৰোৰ। আৰু যদি ষ্টক পি চাওঁ আমি 55 দেখা পাব, আৰু ইণ্ডাষ্ট্ৰী পি 29.6। এটা মন কৰিবলগীয়া কথা যে ROE MRFৰ 5.35, যদিও কোম্পানীটোৰ প্ৰাইচ লাখৰ ওপৰত গৈছে, কিন্তু কোম্পানীৰ ৰিটাৰ্ণ অন ইকুইটি, যিটো আমি প্ৰফিট বুলি ক'ব পাৰোঁ, সেইটো অনলি 5.35। গতিকে আপুনি 1 লাখ ৰুপিজ দি MRF শ্বেয়াৰ কিনি সেই কোম্পানীটোৰ যিহেতু 5.35%হে ROE, গতিকে লং টাৰ্মত কিমান প্ৰফিট পাব আপোনালোকে ইয়াৰ পৰা কেলকুলেট কৰিহে 1 লাখ আপোনালোকে ইনভেষ্ট কৰিব। OPM 10.4% আৰু ডেপ্থ অকণমান আছে,
42,375 crore এগেইনষ্টত ডেপ্ট আছে 3,014 crore গতিকে বহুত বেছি ডেপ্ট নাই আৰু প্লেজ কিন্তু অকণমান আছে 0.07 নেগলিজেবল বুলি ক'ব পাৰি গতিকে কাৰেণ্ট প্ৰাইচ এতিয়া 99,955 ৰুপিছত MRF ট্ৰেড হৈ আছে আমি ভিডিঅ'টোৰ শেষত আপোনালোকক নিশ্চয় আন এটা কোম্পানীৰ বিষয়ে কৈ তাৰ লগত MRFৰ তুলনা কৰিম গতিকে আপোনালোকে MRF যদি শ্বেয়াৰ কিনিব খোজে আপুনি অলমষ্ট 1 লাখ ৰুপিছৰ ওচৰে পাজৰে দিব লাগিব কিন্তু তাৰ বিনিময়ত আপুনি আৰু পাব 5.35 ঠিক তেনেকৈ আন এটা কোম্পানী ছেকেণ্ড লাৰ্জেষ্ট প্ৰাইজ হিচাপত ক'ব পাৰোঁ ইণ্ডিয়ান মাৰ্কেটত পেজ ইণ্ডাষ্ট্ৰী আপোনালোকে জানে জকি যিটো ইনাৰৱেৰ ব্ৰেণ্ড জকি এটা ভাল ব্ৰেণ্ড আৰু এই পেজ ইণ্ডাষ্ট্ৰীয়ে এই ব্ৰেণ্ডটো হোল্ড কৰে গতিকে পেজ ইণ্ডাষ্ট্ৰীৰো কিন্তু যদি আমি মাৰ্কেট কেপ চাওঁ 42,178 অলমষ্ট ছেম পেজ আৰু MRFৰ দুটাৰে মাৰ্কেট কেপ ছেম যদিও পেজৰ প্ৰাইচ 54,349 ৰুপিজ হাইষ্ট লগাই এতিয়া কাৰেণ্ট প্ৰাইচ 37,851 ৰুপিছত ট্ৰেড হৈ আছে আৰু এই কোম্পানীটোৰ পি যদি চাওঁ আমি 73.8 আৰু ইণ্ডাষ্ট্ৰী পি অনলি 19 গতিকে এইটো এটা যিহেতু প্ৰিমিয়াম ব্ৰেণ্ড আৰু সেইকাৰণে প্ৰিমিয়াম ভেলুত ট্ৰেড হৈ আছে কিন্তু এই পেজ ইণ্ডাষ্ট্ৰী যদি আমি আৰু চাওঁ তেতিয়াহ'লে বহুত ভাল বুলিয়ে ক'ব পাৰোঁ 46.4% আৰু OPMও MRFতকৈ ভাল 18% ডেপ্ট এইটোতো আছে অকণমান 406 crore কিন্তু প্লেজ নাই গতিকে পেজ ইণ্ডাষ্ট্ৰীও আপোনালোকে চাব পাৰে যদি আপোনাৰ হাতত কেপিটেল বেছি আছে যিসকলৰ কেপিটেল কম আছে তেখেতসকলে এনেকুৱা ডাঙৰ প্ৰাইজৰ ষ্টক বৰ বিশেষ নোলোৱাটোৱে ভাল কাৰণ যেতিয়া মাৰ্কেটত প্ৰাইচ কমি যাব আপোনালোকে হয়তো এভাৰেজ ডাউন কৰিব নোৱাৰিব বেলেগ একো কথা নাই আপোনালোকে ষ্টক মাৰ্কেটত হাইয়েষ্ট প্ৰাইজ বা বেছি প্ৰাইজ বুলি ষ্টক নিকিনাকৈ নাথাকিব প্ৰাইজ বেছি হ'লেও একো কথা নাই ষ্টক কিন্তু অনলি পাৰ্চেণ্টেজ হিচাপতেহে প্ৰফিট আপোনালোকে পাব ষ্টকত গতিকে আপোনালোকে কম দামী ষ্টকৰ পিছত দৌৰিব নালাগে কিন্তু মই কোৱা নাই যে পেজ বা MRF কাইলৈ কিনি লওক কাৰণ ইমান হাইয়েষ্ট প্ৰাইজ ল'লেও আপোনাৰ প্ৰব্লেম হ'ব যদি আপোনাৰ কেপিটেল নাই যদি কেপিটেল নাই তেতিয়াহ'লে ছাপ'জ আপুনি এতিয়া পেজ ইণ্ডাষ্ট্ৰী কিনিছে 37,851ত কিবা কাৰণত যদি কোম্পানীটো 30,000লৈকে আহে আপোনাৰ হাতত যদি কেপিটেল নাথাকে তেতিয়াহ'লে আপুনি এভাৰেজ ডাউন কৰিব নোৱাৰিব ফলত আপুনি যিহেতু লং টাৰ্মত এই কোম্পানীটো হোল্ড কৰিব আৰু এভাৰেজ ডাউন কৰিব নোৱাৰিলে আপুনি বহুত দিন হয়তো এই কোম্পানীটোত এটা শ্বেয়াৰ বা দুটা শ্বেয়াৰ লৈয়ে থাকিব লাগিব আৰু তাৰ ফলত আপোনাৰ কোনো প্ৰফিটো নহ'ব গতিকে এনেকুৱা কোম্পানী লওক এনেকুৱা প্ৰাইজৰ কোম্পানী লওক ফৰ লং টাৰ্ম যে য'ত আপোনালোকে কিবা কাৰণত ভাল কোম্পানী এটা তললৈকে গ'লে এভাৰেজ ডাউন কৰিব পাৰে বা আপ কৰিব পাৰে গতিকে বহুত বেছি দামী ষ্টক ল'লেও প্ৰব্লেম আৰু একেবাৰে কম দামী পেনী ষ্টক ল'লেতো আপোনালোকে জানে কিমান ৰিস্ক পেনী ষ্টকত আটাইতকৈ বেছি ৰিস্ক কাৰণ সেইবোৰ ষ্টক কেতিয়াবা ডিলিষ্টিঙো হৈ যাব পাৰে আৰু যিহেতু আপোনাৰ হাতত কেপিটেল লিমিটেড থাকে আৰু আপোনাৰ হাতত যিখিনি কেপিটেল থাকে সেইখিনি কষ্টৰে আৰ্ণ কৰা কেপিটেল গতিকে পেনী ষ্টকত লগাই বহুত বেছি টকা আপোনালোকে ৱেষ্ট নকৰিব এটা ৰেঞ্জৰ ষ্টক আপোনালোকে কিনিব পাৰে অনলি আপোনালোকে চাব যে কোম্পানীটো ফাণ্ডামেণ্টেল কেনেকুৱা ষ্টকৰ প্ৰাইজৰ ওপৰত আপোনালোকে বেছি নোচোৱাটোৱে ভাল এতিয়া যদি আন এটা কোম্পানী আমি আপোনালোকৰ মাজলৈকে লৈ আহোঁ সেইটো হ'ল যে এটা কেমিকেল ছেক্টৰৰ কোম্পানী SRF এই কোম্পানীটো আপুনি যদি মাৰ্কেট কেপ চাই 69,475 crore আপোনালোকে আন দুটা কোম্পানী যিহেতু আমি অলৰেডি আলোচনা কৰিছোঁ 42,000 crore ৰুপিছৰ মাৰ্কেট কেপ আছিল কিন্তু তাৰ প্ৰাইজ আছিল কিন্তু অলমষ্ট 50,000 আৰু 1 লাখ কিন্তু এই যে SRF কোম্পানীটো
প্ৰাইচ এতিয়া কাৰেণ্ট প্ৰাইচ 2339 ৰুপিজ, মানে 2300 টকা বুলি ক'ব পাৰে। আৰু হায়েষ্ট আছিলে এই কোম্পানীটোৰ 1 ইয়াৰত 2865। গতিকে ইয়াৰ পৰা আপোনালোকে অনুমান কৰিব পাৰে যে ষ্টকৰ প্ৰাইচ কম বেছি হ'লেই আপোনাৰ প্ৰফিট কম বেছি নহয়। আৰু এই কোম্পানীটো যদি আপুনি ROE চাই 22.8, এটা বিশেষ কথা এই কোম্পানীটোৰ হ'ল যে ষ্টক মাৰ্কেটত যিমান কোম্পানী আছে আটাইতকৈ বেছি প্ৰফিট শ্বেয়াৰ হোল্ডাৰক দিয়া কোম্পানীটোৱে হ'ল SRF লিমিটেড। গতিকে এই কোম্পানীটো 69 কৰোৰ হ'লেও কিন্তু এতিয়াও ইয়াৰ গ্ৰোথ নাইকিয়া হোৱা নাই, আৰু হয়তো ইয়াৰ পৰা আকৌ বেছি হ'ব, যিহেতু SRFে স্প্লিট বা বোনাছ দিয়ে আৰু পেজ আৰু MRFে স্প্লিট বোনাছ নিদিয়ে। সেইকাৰণে সেইকেইটা কোম্পানীৰ প্ৰাইচ বহুত ওপৰত পাইছে। আৰু SRFৰ যিহেতু স্প্লিট বা বোনাছ হৈ থাকে, সেইকাৰণে আপোনালোকে এতিয়াও ইয়াৰ প্ৰাইচ 2339 ৰুপিছত পাই আছে। এতিয়া কথাটো হ'ল যে SRF বা MRF এই দুটা কোনটোত আটাইতকৈ বেছি প্ৰফিট ইনভেষ্টৰে পাইছে। যদি আমি ডিটেইলছ চাওঁ তেতিয়াহ'লে SRFত আমি গম পাম যে 5 ইয়াৰ্ছৰ প্ৰফিট 36% আৰু 10 ইয়াৰ্ছত 24% SRFে দিছে। আৰু 3 ইয়াৰ্ছত ৰিটাৰ্ণ পাইছে ইনভেষ্টৰে 48%, আৰু 5 ইয়াৰ্ছত ৰিটাৰ্ণ পাইছে 47%। গতিকে SRFৰ প্ৰফিট বহুত ভাল। যদি আমি এতিয়া MRF বা যিটো কোম্পানী অলৰেডি আমি আলোচনা কৰিছোঁ তাৰ 5 বছৰৰ প্ৰফিট চাওঁ তেতিয়াহ'লে -7.39, আৰু 10 বছৰত 2.88 কোম্পানীৰ প্ৰফিট, আৰু ইনভেষ্টৰৰ প্ৰফিট 3 ইয়াৰ্ছত 14.57 আৰু 5 ইয়াৰ্ছত 6.19। গতিকে ষ্টকৰ প্ৰাইচ SRFৰ কম, MRFৰ বেছি, তথাপিতো বেছি হ'লেও কিন্তু এই কোম্পানীটো ইনভেষ্টৰৰ প্ৰফিট বেছি পোৱা নাই, আৰু ঠিক তেনেকৈ আৰু কোম্পানীটোৰ প্ৰফিট হোৱা নাই। এই ছেক্টৰৰ MRF যিটো ছেক্টৰৰ কোম্পানী, টায়াৰ ছেক্টৰৰ, তাৰ এটা ভাল কোম্পানী আপুনি বালকৃষ্ণ ইণ্ডাষ্ট্ৰী বুলি ক'ব পাৰোঁ আমি। তাৰ কিন্তু 3 ইয়াৰ্ছত ৰিটাৰ্ণ ইনভেষ্টৰে 24.35% পাইছে, আৰু 17.63% পাইছে 5 ইয়াৰ্ছত। গতিকে এই ছেক্টৰ MRFতকৈ কিন্তু বালকৃষ্ণ ইণ্ডাষ্ট্ৰী মোৰ হিচাপত বেছি ভাল কোম্পানী, আৰু এই কোম্পানীটোৰ এতিয়াও গ্ৰোথ আছে। MRFে কিন্তু যদিও স্প্লিট বোনাছ দিয়া নাই, আৰু 1 লাখ ৰুপিজ সকলোৱে ইনভেষ্ট কৰিব নোৱাৰে, আৰু সেইটো এটা কাৰণ যে কোম্পানীটোত বহুত বেছি ইনভেষ্টৰ ৰেগুলাৰলি নাথাকে বা ফ্ল' আপুনি দেখা নাপায়। কিন্তু বালকৃষ্ণ ইণ্ডাষ্ট্ৰী আপুনি ফ্ল' দেখা পাব, ঠিক তেনেকৈ তাৰ প্ৰফিটো কিন্তু ভাল আমি বুলি ক'ব পাৰোঁ। গতিকে এই ভিডিঅ'টোত আপোনালোকক এইটোৱেই জনালোঁ যে ষ্টকৰ প্ৰাইচ লৈ আপুনি ষ্টকৰ প্ৰফিট বা কোম্পানীৰ প্ৰফিট জুখিব নোৱাৰে। ষ্টকৰ মাৰ্কেট কেপ নাইবা ষ্টকৰ প্ৰাইচ এইটো টোটেলি বেলেগ বস্তু, আৰু ষ্টকত প্ৰফিট পোৱা আৰু কোম্পানীৰ প্ৰফিট হোৱাটো টোটেলি বেলেগ। গতিকে আজিলৈ ইমানেই, ধন্যবাদ।